বিজেপিত মহিলা সুরক্ষিত নহয়, বিজেপিত মহিলাক কেবল ব্যবহাৰ কৰা হয়। মহিলা সুরক্ষা কিন্তু বিজেপি দলত আছে না, এটা ডাঙর প্রশ্ন হয়ে উঠিছে। ইন্দ্রাণী তহবিলদারৰ মৃত্যুৰ ঘটনাত যথেষ্ট সুখ প্রকাশ কৰিছে প্রদেশ কংগ্রেসৰ জ্যেষ্ঠ মহিলা নেত্রী। তেওঁলোকে কৈছে যে কাশ্মীৰ ফাইল চাই চকু পানী টুকি অহা সেইসকল বিজেপি নেত্রী আজি কত গল, তেওঁলোকে কিয় মাত মতা নাই ইন্দ্রাণী তহবিলদারৰ আত্মহননৰ ঘটনাত, বা মহিলা সুরক্ষাৰ বাবে দলৰ ভিতৰত মহিলা সুরক্ষাৰ বাবে তেওঁলোকে কিয় মাত মতা নাই আজি সেইসকল মহিলা নেত্রী কত গল? যেতিয়া এখন হিন্দী সিনেমা আহিছিল কাশ্মীৰ ফাইলস, কাশ্মীৰ ফাইলস চাই বিজেপিৰ নেত্রীসকলে সিনেমা হলৰ পৰা কিন্তু কান্দি কান্দি ওলাইছিলে যে মহিলাসকলৰ দুরবস্থা দেখি। আজি ইন্দ্রাণী তহবিলৰ দুরবস্থা কি সেইবিলাকতকৈ কম? সেই বাগিচাৰ ছোৱালীজনীৰ দুরবস্থা কি সেইবিলাকতকৈ কম? নে জুনমণি ৰাভাৰ দুরবস্থাটো সেইবিলাকতকৈ কম? আজি কিন্তু বিজেপিৰ নেত্রীবিলাকৰ চকুত এটোপাল চকুপানীও দেখা নাই, মুখেৰে এটা শব্দও ওলোৱা নাই। আজি আমাৰ কাষৰীয়া ৰাজ্য মণিপুৰত যিটো তীৰ্যক ঘটনা হৈ আছে সেয়া ভাষাৰে বৰ্ণনাব নোৱাৰি। গতিকে এইবিলাক দেখিও কিন্তু আজি এই নেত্রীসকলৰ মুখেৰে এটা মাত ওলোৱা নাই, চৰম দুৰ্ভাগ্যৰ কথা। কোনো ৰাজনৈতিক দল বা সংগঠনৰ কথা নহয়, এগৰাকী মহিলাৰ হৈ আজি ওলাই আহিছে প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ মহিলা নেত্ৰী। প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকন, বিধায়িকা নন্দিতা দাস, ববিতা শৰ্মা, ৰজলিনা তিৰ্কিয়ে আজি আৰক্ষী আয়ুক্তক লগ ধৰি স্মাৰক পত্ৰ প্ৰদান কৰিছে যে এই মহিলাৰ বিৰুদ্ধে হৈ থকা এই ধৰণৰ ঘটনা ৰোধ কৰিব লাগে, মহিলাৰ নিৰাপত্তা সুনিশ্চিত কৰিব লাগে, মহিলাৰ সুৰক্ষা নিশ্চিত কৰিব লাগে। আমি বিচাৰোঁ যে আমাৰ এটা সুৰক্ষিত পৰিৱেশ আমাৰ মহিলাসকলৰ কাৰণে দিয়ক, যাতে আপুনি আমি সকলোৱে আমাৰ সাধাৰণ মহিলাসকলো এটা ফ্ৰী হেৰি কৰোঁ, কাৰণ আমাৰ 50% যদি মহিলা হয়, মহিলা যদি মহিলাক আমি সহায় নকৰোঁ তেতিয়াহ'লে কেনেকৈ ধৰণৰ কথা? বিজেপিৰ ভিতৰ চৰাত এখন চাকৰিৰ বজাৰ চলি আছে। ইন্দ্রাণী তহবিলদারৰ মৃত্যুৱে সেই কথাকে প্ৰমাণ কৰিছে। বিজেপি দলে দেশ দুর্নীতিমুক্ত কৰাৰ কথা কয়, কিন্তু তেওঁলোকৰ দলৰ ভিতৰতেই সংঘটিত হৈ আছে ব্যাপক দুর্নীতি, য'ত জড়িত হৈ আছে বিজেপিৰ উচ্চ পৰ্যায়ৰ নেতা নেত্রী। বিজেপিত এখন চি গ্ৰেডৰ চিনেমা চলি থকা যেন হৈছে, য'ত সিন্ডিকেটৰ কথা আছে, য'ত ধন দি চাকৰি লোৱাৰ কথা আছে, য'ত নারী কেলেঙ্কারির কথা আছে, য'ত যৌনতার কথা আছে। মহিলাসকলক কেনে ধরনের ব্যবহার করা হয়, কি পর্যায়লৈ ব্যবহার হয়, বা মহিলা সুরক্ষা বা মহিলা সন্মানের ক্ষেত্রে কোনো গুরুত্ব নাই নেকি? প্রদেশ কংগ্রেসের মহিলা নেত্রীসকলের আহ্বান, টকা দি চাকরি লব বিচরা সকলো আগবাড়ি আহক, আর এই সমগ্র ঘটনার এটা উচিত তদন্ত হোক, আর যিসকল দোষী সেই দোষীসকলে উচিত শাস্তি পাওক। তেওঁলোকে কৈ থাকে যে জিরো টলারেন্স অন করাপশন, পয়সা ক্ষেত্র, টকার লেনদেন, চাকরি গভর্নমেন্ট চাকরির ক্ষেত্র আমি সদায় দেখো সঘনে সি এম ভিজিলেন্সৰ পৰা যিসকলে টকা লয় সরকারি চাকরিয়াল তেখেতসকলৰ ফটো আমি দেখা পাওঁ, সঘনে দেখা পাওঁ, আজিও দেখা পাইছো। কিন্তু তেওঁলোকৰ যে টকার বজার ভিতরচরাতে আছে, তেওঁলোকৰ বাজপেয়ী ভবনতে চলি আছে, তার কি তদন্ত করেছে? এইটো ডাঙৰকে উদগাই দিয়া হোৱা নাই জানো? তেওঁলোকৰ নিজৰ প্ৰাইমেৰী মেম্বাৰসকলেই কৈছে যে এইকাৰণেই আমি এই কামটো কৰা হ'ল, টকা দাবী কৰিবলৈ আমি উভতাই দিবলৈ, তাৰমানে এখন বজাৰ চলি আছে তাত। বিজেপিৰ দিনত মহিলা শিশু সুৰক্ষিত নহয়, য'ত মল্লযোদ্ধা অলিম্পিয়ানৰ কথা শুনাৰ সময় নাই, তাত বিজেপিয়ে কেৱল ৰাজনৈতিক মুনাফাৰ বাবেহে মহিলাসকলক সুৰক্ষিত কৰাৰ শ্লোগান দিয়ে। ইন্দ্রাণী তহবিলদারৰ মৃত্যু কেশ ফৰ জবৰ কাৰণে হৈছে। দলটোৰ গোটেই ভিতৰচোৱাটো ওলাই পৰিছে, তেওঁলোকৰ নেতাসকলে সব কথা বিভিন্ন ধৰণৰ ক্ষেত্ৰত ওলাইছে, বা ইয়াৰ আঁৰত যিটো যে কেশ ফৰ জব স্কেমৰ কথাও ওলাইছে, এনেকুৱা বিভিন্ন ধৰণৰ কথা ওলাই আছে। গতিকে বিজেপিত কেশ ফৰ জব এই ধৰণৰ যি দুৰ্নীতি সংঘটিত হৈ আছে, বিজেপি দলৰ ভিতৰত থাকি যিসকলে এই দুৰ্নীতিত লিপ্ত হৈ আছে, যিসকলে চিণ্ডিকেট চলাই আছে, যিসকলে ধন লৈ চাকৰি দি আছে, সেইসকলক চিনাক্ত কৰি সেই দোষীয়ে যাতে উচিত শাস্তি পায়, তাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ মহিলা জ্যেষ্ঠ মহিলা নেত্ৰীয়ে আৰক্ষী আয়ুক্তক লগ পায়
স্মারকপত্র প্রদান করে এই স্পষ্ট দাবি উত্থাপন করেছে যে অসমত বিশেষক সমাজ জীবনত রাজনৈতিক দলরে নহক কোনো মহিলার যাতে নিরাপত্তা বিঘ্নিত নহয় কোনো মহিলা যাতে অসুরক্ষিত নহয় তার প্রতি কঠোর ব্যবস্থা গ্রহণ করক আইনে। আর ইয়ার পিছতো যদি এই বিষয়টি গুরুত্ব সহকারে আগবাড়ি না যায়, আইনে যদি কঠোর ব্যবস্থা গ্রহণ নকরে, তেনেহলে ইয়ার পরবর্তী সময়টো প্রদেশ কংগ্রেসের মহিলা যিসকল জ্যেষ্ঠ নেত্রী আছে তেওঁলোকে আন পদক্ষেপ গ্রহণ করে হলেও মহিলাসকলের সুরক্ষার ক্ষেত্রত তেওঁলোকে গুরুত্বপূর্ণ ভূমিকা গ্রহণ করিব। সঠিক তদন্ত হব লাগে, কোনো যাতে গাপ দিয়া না যায়। আর যদি কোনবা ডাঙর নেতা পালি নেতা আর যদি কোনবা মন্ত্রী বিধায়ক এই ঘটনাবিলাকৰ লগত জড়িত হয়ে আছে বা চাকরি বাকরি দিয়ার ক্ষেত্রে যদি টকা পয়সার লেনদেন ইন্টারনেটলি সব চলি আছে এইবিলাক পোহর লাইব লাগে আর দোষীয়ে সম্পূর্ণ শাস্তি পাব লাগে। দোষী কোনো কারণতে যাতে তেওঁলোকৰ দলৰ হয় তেওঁলোকৰ নেতা হয় বা বিজেপিৰ লিডাৰ হয় বুলি যাতে কোনো কাৰণতে ৰক্ষণাবেক্ষণ দিয়া নহয় তাৰ কাৰণে ব্যৱস্থা কৰিব লাগে। সেইকাৰণে আজি আমি কমিশনৰ ওচৰত আমাৰ ফালৰ পৰা এটা মেমৰেণ্ডাম দিলোঁ। আৰু যদি আমি দেখোঁ যে চৰকাৰে বা পুলিচ বিষয়া এই সঠিকভাৱে তদন্ত চলাই যোৱা নাই তেতিয়া আমি আকৌ আমি আমাৰ অফিচাৰৰ ওচৰলৈ যাম, আমি দৰকাৰ হ'লে গভৰ্ণৰৰ ওচৰলৈ যাম।